Welcome to Khomer Digital. Today I am going to talk class 10 or Homage Bigyan or Social Sciences which is Bhugul chapter. It is authentic Bhugul or the most important short question or very short question by MCQ. Today I am going to ask you. And today I am going to talk about Homage Bigyan or class 10 or English or MCQ or explanation video. Today I am going to talk about this video. Education video my education di thaku baro etia aji amar video tot authentic bhugol yar jiblak most important mcq hobo tumaloko tar upor ami alochona koru aru mu motto kon bhangi ase jehetuke sordi hoye ase hetu karone okon oshubidha hobo pare authentic bhugolor je prothom question lesu ek number adhunik authentic bhugolor pitri boli kak kua hoy ena prashna ahibar jehelke en karon prashna ahi thake gotike ami eta lesu tinno prothom ek number prashna कौन है ऑथेंटिक भूगोलर पिट्री बोली काक हुआ है ऑप्शन को जॉर्ज सिसहोम ने खो सी एफ जॉन्स गो जी जी डकनवाल आरोग्य आदम स्मिथ यह हुद्ध होटर क्यों भाई यह हुद्ध होटर हमें जान यह हुद्ध होटर हो बो को जॉर्ज सिसहोम माने आदमी ऑथेंटिक भूगोलर पिट्री बोली काक हुआ है जॉर्ज सिसहोम और सेकंड दो नंबर प्रश्न তলৰ কোনটো অথেন্টিক ভূগোলৰ শাখা নহয় যেটো অথেন্টিক ভূগোলৰ বিভিন্ন শাখা আছে মানে বহুত কিটা শাখা আছে তাৰ ভিতৰত তলৰ কিটা মান তোমালোক শাখা দিছে আৰু কোনটো অথেন্টিক ভূগোলৰ শাখা নহয় সেই তোমালোকক বাছি উলিয়াবলৈ ক কৃষি ভূগোলটো কি অথেন্টিক ভূগোলৰ এটা শাখা হয় খ ঔদ্যোগিক ভূগোলো এটা অথেন্টিক ভূগোলৰ শাখা হয় পৰ্যটন ভূগোলো হয় আৰু ঘ মানৱ ভূগোল তেনেহ'লে শুদ্ধ উত্তৰ কি হ'ব তলৰ কোনো অথেন্টিক ভূগোলৰ শাখা নহয় তেতিয়া ঘ হ'ব শুদ্ধ ৰাইট এনচাৰ মানৱ ভূগোল এটা কি অথেন্টিক ভূগোলৰ শাখা নহয় যেটোকে কৃষি ভূগোল ঔদ্যোগিক ভূগোল পৰ্যটন ভূগোল এটা হৈছে কি অথেন্টিক ভূগোলৰ একোটা শাখা আৰু তোমালোকে শাখাকেইটা কি কি হয় তোমালোকক হয়তো তোমাৰ কেতিয়াবা মাজত তোমালোকৰ অথেন্টিক ভূগোলৰ শাখা দিব কোনটো অথেন্টিক ভূগোলৰ শাখা হয় তোমাৰ এনেকৈও প্ৰশ্ন আহিব পাৰে বা তোমালোকৰ শ্বৰ্ট কুৱেশ্যন আহিব পাৰে দুই তিনি নম্বৰটো অথেন্টিক ভূগোলৰ বিভিন্ন শাখাসমূহৰ নাম লিখা গতিকে এইটো এটা খুব ইম্পৰ্টেণ্ট টপিক হয় নেক্সট হয় হ'ল তিনি নম্বৰ প্ৰশ্ন তলৰ কোনটো সম্পদ সম্পত্তি নহয় এতিয়া কি সম্পদ আৰু সম্পত্তি আমি লেচন পাইছোঁ কিছুমান সকলো সম্পত্তিয়ে সম্পদ হয় কিন্তু সকলো সম্পদ সম্পত্তি নহয় তাহলে সম্পত্তি হ'বলৈ কি হ'ব কি আছে সম্পত্তি হ'বলৈ তাৰ কি থাকিব লাগে সম্পদ বিনিময় মূল্য থাকিব লাগে মানে তোমাৰ বিনিময় মূল্য বুলি কয় মানে বেচা কেনা বা যিটো নেকি দৰ দাম থাকিব কিবা মূল্য থাকে তেনেকুৱা ধৰণৰ কি হয় সম্পত্তি হয় কিন্তু সম্পদ বুলি ক'লে সকলোবিলাকে সম্পদ কিন্তু সকলো সম্পদ কি হয় সম্পত্তি নহয় যেনেকৈ ধৰি লওক আমাৰ কি সূৰ্যৰ পোহৰ বা প্ৰাকৃতিক সম্পদ গছ গছনি এইবিলাকো এটা সম্পদ হয় কিন্তু সেইবিলাক কি হয় সম্পত্তি নহয় ঠিক তেনেকৈ কিন্তু ইয়াত তোমাক কৈছে তলৰ কোনটো সম্পদ সম্পত্তি নহয় ক ভূমি সম্পদ সম্পত্তি হয়নে নহয় খ শিক্ষা ঘ ঘৰ আৰু ঘ যন্ত্ৰপাতি তলৰ কোনটো সম্পত্তি নহয় এতিয়া আমি কি ভূমিটো এটা আমাৰ সম্পত্তি হয় যিহেতু বিনিময় মূল্য আছে ঘৰটো বিনিময় মূল্য আছে এইটো সম্পত্তি হয় সম্পদ হয় লগতে সম্পত্তি হয় যন্ত্ৰপাতিও সম্পদ হয় সম্পত্তি হয় আৰু খ শিক্ষা এয়া শুদ্ধ উত্তৰ হ'ব কি খ শিক্ষা এইটো যিটো নেকি আমাৰ শিক্ষা যিটো নেকি শিক্ষা হয় সেইটো কি আমাৰ সম্পত্তি নহয় শিক্ষাটো আমি আহৰণ কৰিব লাগে চ' এটা সম্পত্তি হয় আমাৰ এটা চৰি সম্পদ হয় কিন্তু ই সম্পত্তি নহয় চাৰি নম্বৰ প্ৰশ্ন তলৰ কোনটো সম্পদ আৰু সম্পত্তি দুয়োটাই হয় মানে তলত এটা ইয়াত আছে যিটো নেকি এই সম্পদ আৰু সম্পত্তি দুয়োটাই হয় ইয়াত সম্পদ কিছুমান হয়তো সম্পত্তি আৰু কিছুমান সম্পদ আছে কিন্তু তলৰ যিটো সম্পদ আৰু সম্পদ দুয়োটাই হয় সেইটো তোমালোকে বাছি উলিয়াব লাগে ক ভূমিটো কি হয় এটা সম্পত্তি হয় আৰু সম্পদো হয় বায়ুটো কি হয় বায়ু এটা সম্পদ হয় কিন্তু ই সম্পত্তি নহয় চ' পানীটো এটা সম্পদ হয় কিন্তু সম্পত্তি নহয় আৰু ঘ সূৰ্য ৰশ্মি এইটো কি আমাৰ সম্পদ হয় কিন্তু সম্পত্তি নহয় তেতিয়াহ'লে প্ৰশ্নটো অনুসৰি কি তলৰ কোনটো কি কৈছে সম্পদ আৰু সম্পত্তি দুয়োটাই হয় তেতিয়াহ'লে শুদ্ধ উত্তৰ কি হ'ব ইয়াৰ শুদ্ধ এনচাৰ হ'ব অপশ্যন হ'ব কি ক ভূমি বা মাটি যিটো নেকি আমাৰ সম্পদো হয় লগতে সম্পত্তিও হয় নেক্সট পাঁচ নম্বৰ প্ৰশ্ন তলৰ কোনটো মানৱ সৃষ্ট সম্পদ বুলি যিবিলাক নেকি মানুহে নিজে আমি সৃষ্টি কৰি লওঁ মানে প্ৰকৃতিৰ কিছুমান বস্তু আমি নিজে আকৌ মানুহে নিজাকৈ কিছুমান সম্পদ সৃষ্টি কৰি লয় সম্পদ নিজে দিলে সেইটোহে মানৱ সৃষ্ট সম্পদ চ' কয়লাটো কি কয়লাটো প্ৰাকৃতিক সম্পদ মানৱ সম্পদ নহয় গছ গছনি কি হয় খ এইটো কি আছে গছ গছনি এটা প্ৰাকৃতিক সম্পদ হয় কোনো মানৱ সম্পদ নহয় কাগজ আৰু ঘ পানীটো কি হয় এটা প্ৰাকৃতিক সম্পদ হয় গতিকে ইয়াৰ শুদ্ধ উত্তৰ হ'ব গ কাগজ এইটো কি হয় এটা মানৱ সৃষ্ট সম্পদ মানৱ আমি কাগজটো কাঠ বা বাঁহৰ পৰা কি হয় কাগজ উৎপাদন কৰা হয় আৰু মানে বনোৱা হয় সেইটো কোনে মানুহে নিজে কৰে গতিকে সেইটো মানৱ সৃষ্ট সম্পদ কাগজ এটা সম্পদ হয় গতিকে এইটো মানৱ সৃষ্ট সম্পদ ছয় নম্বৰ প্ৰশ্ন তলৰ কোনটো জীৱীয় সম্পদ নহয় মানে কোনটো তলৰ জীৱীয় মানে যিটো নেকি জীৱ থকা সেইটোহে কি জীৱীয় গতিকে কোনটো জীৱীয় সম্পদ ক অপশ্যন মাছ খ মাটি গ উদ্ভিদ আৰু ঘ শস্য ইয়াৰ শুদ্ধ উত্তৰ আমি গম পাওঁ শুদ্ধ উত্তৰ কি হ'ব শুদ্ধ মাছ এটা জীৱীয় সম্পদ এটা নেক্সট কুৱেশ্যন
7 নম্বৰ প্ৰশ্ন তলৰ কোনটো অনবিকৰণ সম্পদ মানে কোনটো অনবিকৰণ সম্পদ নবিকৰণ সম্পদ আৰু অনবিকৰণ সম্পদ কি হয় জিবলাক নেকি আমি পুনৰবাৰ আমি পুনৰ নবিকৰণ বুলি কৈ জিবলাক নেকি পুনৰ উৎপাদন হৈ থাকে মানে নতুন কৈ নিজে নিজে সৃষ্টি হৈ থাকে জিবলাক নবিকৰণ সম্পদ বা জিবলাক পুনৰ আমি পাব পাৰোঁ সেইটো নবিকৰণ আৰু অনবিকৰণ বুলি জিবলাক নেকি এবাৰ ফেচা আকৌ পুনৰ তাক পোৱা নাযায় তো কৈছে তলৰ কোনটো অনবিকৰণযোগ্য অনবিকৰণ সম্পদ যাক নেকি পুনৰ আমি পাব নোৱাৰোঁ তেনেকুৱা ধৰণৰ নিজে আমি আকৌ মানে সেইটো শেষ হৈ যায় এটা সময়ত শেষ হৈ যায় মানে সেইটো অসীম নহয় সেইটো মানে ব্যৱহাৰ কৰি থকাৰ পিছত কি হৈ যায় শেষ হৈ যাব সেইটোকে কি হয় অনবিকৰণযোগ্য সম্পদ চ' বায়ু বায়ুটো কি এটা নবীকৰণ এইটো নবীকৰণ বায়ু মানে এইটো সম্পদ শেষ হৈ নিজে বায়ু হ'লে থাকি পানী পানীও থাকিব জীৱ জন্তু মানে অসীমানটো থাকি সেইটো মানে আকৌ প্ৰডাক্ট কি নতুনকৈ জন্ম হয় তেনেকৈ জীৱ জন্তু নতুন জন্তু মৰি গ'লেও আকৌ নতুনকৈ জীৱৰ জন্ম হ'ব গতিকে সেইটো এটা নবীকৰণযোগ্য সম্পদ গতিকে গ হ'ব এইটো ঘ হ'ব লাগিছিলে অপশ্যন গ থাকিলে ঘটো হ'ব শুদ্ধ উত্তৰ খনিজ তেল যিটো ব্যৱহাৰ কৰিলে এটা সময়ত ই নাইকিয়া হৈ যাব কাৰণ খনিজ তেলৰ পৰিমাণ কমি কমি ব্যৱহাৰ যিমানে ব্যৱহাৰ কৰি এটা সময়ত হয়তো ব্যৱহাৰ কৰি খনিজ তেল শেষ হৈ যাব গতিকে এইটো অনবিকৰণ সম্পদ 8 নম্বৰ প্ৰশ্ন তলৰ কোনটো আন্তৰ্জাতিক সম্পদ বুলি গণ্য কৰা হয় এটা সম্পদসমূহ বিভিন্ন ভাগত ভাগ কৰা হৈছে যেনে ব্যক্তিগত সম্পদ ৰাষ্ট্ৰীয় সম্পদ আৰু কি আন্তঃৰাষ্ট্ৰীয় সম্পদ বা আন্তৰ্জাতিক সম্পদ যিবিলাক নেকি গোটেই ইণ্টাৰনেশ্যনেল গৈ থাকে সেইটোকে আন্তঃৰাষ্ট্ৰীয় সম্পদ গতিকে কোনটোনো আন্তঃৰাষ্ট্ৰীয় সম্পদ আমি সেইটো বাছি ওলাবলৈ ক শিক্ষানুষ্ঠান শিক্ষানুষ্ঠান খ চৰকাৰ গ সাগৰ মহাসাগৰ আৰু ঘ ভাল চৰিত্ৰ এতিয়া শিক্ষানুষ্ঠান বুলি ক'লে শিক্ষানুষ্ঠান এটা আমাৰ নিজস্ব ৰাষ্ট্ৰীয় এটা হেৰি থাকে বান্ধৱ হৈ থাকে শিক্ষানুষ্ঠান কি ৰাষ্ট্ৰীয় সম্পদ খ চৰকাৰখন এটা ৰাষ্ট্ৰীয় সম্পদ হয় গ সাগৰ মহাসাগৰ এইটো হ'ব কি আন্তৰ্জাতিক মানে সাগৰ মহাসাগৰ যিবিলাক হয় গোটেই বহুকেইখন দেশৰ এটা সম্পদ এখন নিৰ্দিষ্ট অকল এখন দেশৰে এটা এখন সাগৰ বা মহাসাগৰ এখন দেশৰে হৈ নাথাকে কাৰণ বিভিন্ন ইণ্টাৰনেশ্যনেল বান্ধৱীৰ ভিতৰত সেই ভাগ হয় গতিকে সেইটো কি হ'ব গ হ'ব শুদ্ধ উত্তৰ ইয়াৰ গৈ যে ৰাইট এনচাৰ সাগৰ মহাসাগৰ থাকি আন্তৰ্জাতিক সম্পদ হয় আৰু ঘ ভাল চৰিত্ৰ ভাল চৰিত্ৰটো কি হয় ভাল চৰিত্ৰটো কি থাকে এটা নিজৰ ব্যক্তিগত সম্পদ হয় নেক্সট প্ৰশ্ন এটা 9 নম্বৰ প্ৰশ্ন IUCN ইণ্টাৰনেশ্যনেল ইউনিয়ন ফৰ কনজাৰ্ভেশ্যন অফ নেচাৰ কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিল অপশ্যন ক 1948 চনত 1948 চনত খ 1986 চনত গ 1900 এইটো চেম এইটো প্ৰিণ্ট মানে এইটো ভুলকৈ দিয়া একেটা অপশ্যনে আহি গ'ল ক আৰু গ আৰু ঘ এইটো ঘ হ'ব লাগিছিলে গ আহি গ'ল 1950 চনত ইয়াৰ শুদ্ধ উত্তৰ হ'ব কি ইয়াৰ শুদ্ধ উত্তৰ হয় কি 1948 চনত যেতিয়া নেকি ইউনেস্ক প্ৰথম সঞ্চালক আছিলে কিয় হাক্স কিবা জেলিয়ান হাক্সলে নেকি পাইছে ফ্ৰান্সত প্ৰথম এইটো মানে কি ইণ্টাৰনেশ্যনেল ইউনিয়ন ফৰ কনজাৰ্ভেশ্যন অফ নেচাৰ IUCN যিটো আমাৰ নেচাৰৰ লগত যিটো প্ৰকৃতিৰ লগত মানে প্ৰকৃতি সংৰক্ষণৰ লগত জড়িত এটা অনুষ্ঠান ইউনেস্কৰ লগত জড়িত গতিকে এইটো 1948 চনত স্থাপন কৰা হৈছিল প্ৰতিষ্ঠা কৰা হৈছিল নেক্সট 10 নম্বৰ প্ৰশ্ন 5 জুন তাৰিখে কোনটো দিৱস পালন কৰা হয় এইটো আমি সকলোৱে জানো চাগে ক বিশ্ব স্বাস্থ্য দিৱস নে বিশ্ব পৰিৱেশ দিৱস নে গ শিক্ষক দিৱস নে শিশু দিৱস ইয়াৰ শুদ্ধ উত্তৰ কি হয় 5 জুন তাৰিখটো সদায় আমি কি বিশ্ব পৰিৱেশ দিৱস হিচাপে পালন কৰা হয় গতিকে ক হ'ব শুদ্ধ উত্তৰ IUCN কোনটো আন্তঃৰাষ্ট্ৰীয় সংস্থাৰ লগত সংস্থাৰ অন্তৰ্গত যোগ আছিলে IUCN অকণমান আগতে আমি কৈছিলোঁ IUCN মানে কি হয় ইণ্টাৰনেশ্যনেল ইউনিয়ন ফৰ কনজাৰ্ভেশ্যন অফ নেচাৰ চ' এই নেচাৰ এইটো মানে অনুষ্ঠানটো কোনটো সংস্থাৰ অন্তৰ্গত মানে ইউনিচেফৰ অন্তৰ্গত ক নে খ WWF নে গ ইউনেস্ক নে আৰু ঘ UNDP এইটো হ'ব ইয়াৰ কোনটো হয় আমি অকণমান আগতে আলোচনা কৰিছিলোঁ গতিকে গ হ'ব ইয়াৰ শুদ্ধ উত্তৰ ইউনেস্ক লগত জড়িত কাৰণ IUCNটো ইউনেস্কৰ আণ্ডাৰত বনোৱা হৈছিল বা সংস্থা অন্তৰ্গত এটা সংস্থা হয় 12 নম্বৰ প্ৰশ্ন তলৰ কোনটো অসমৰ বিলুপ্তপ্ৰায় সম্পদ জীৱ জন্তু নহয় বিলুপ্তপ্ৰায়বিলাকে যিবিলাক নেকি প্ৰায় নাইকিয়া হয় তোনটো তলৰ কোনটো নে অসমৰ বিলুপ্তপ্ৰায় সম্পদ বা জীৱ জন্তু নহয় সেইটো সেইবোৰ তলৰ কোনটো নহয় ক সোণালী বান্দৰ খ নল গাহৰি ঘ দে গ দেওহাঁহ আৰু ঘ হৰিণ ইয়াৰ শুদ্ধটো কোনো হ'ব যোনটো নেকি মানে বিলুপ্তপ্ৰায় সম্পদ নহয় তোমালোকৰ এই প্ৰশ্নটো এনেকৈও আহিব পাৰে অপশ্যন দিব তোমালোক তলৰ কোন বা কোন কোনটো নে কি হয় বিলুপ্তপ্ৰায় সম্পদ তেনেকুৱা তেতিয়াহ'লে সোণালী বান্দৰ এটা বিলুপ্তপ্ৰায় সম্পদ হয় নল গাহৰি এণ্ডেঞ্জাৰ্ড যোনটো স্পেচ এণ্ডেঞ্জাৰ্ড বুলি কোৱা হয় নল গাহৰি দেওহাঁহ এইকেইটা কি বিলুপ্তপ্ৰায় সম্পদ বা জীৱ জন্তু হয় গতিকে ঘটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ নহয় বুলি কৈছে গতিকে ঘ হ'ব শুদ্ধ উত্তৰ হৰিণ তলৰ কোনটো অসমৰ বিলুপ্তপ্ৰায় সম্পদ বা জীৱ জন্তু নহয়
13 নম্বৰ প্ৰশ্ন তলৰ কোনটো প্ৰাথমিক বৃত্তি নহয় বৃত্তি মানে আমাৰ বৃত্তিসমূহ চাৰিটা ভাগত ভাগ কৰা হৈছে কি প্ৰাথমিক বৃত্তি মানে দ্বিতীয় বৃত্তি বা তৃতীয় বৃত্তি আৰু চতুৰ্থক বৃত্তি বুলি চাৰিটা ভাগত আমাৰ কাম কাজবিলাক মানে নিৰ্ধাৰণ কৰা হৈছে চ' তলৰ প্ৰাথমিক বৃত্তি বুলি যিবিলাক প্ৰথম অৱস্থাত আমি যিবিলাক কাম কৰে তেওঁলোকে ইয়াত তলৰ কোনটো প্ৰাথমিক বৃত্তি নহয় যি নহয় সেইটো মানে মাছ ধৰা কাৰণটো আমি প্ৰকৃতিৰ পৰা ডাইৰেক্ট প্ৰথম আহৰণ কৰোঁ গতিকে এইটো কি প্ৰাথমিক বৃত্তি হয় বনসম্পদ আহৰণ সেইটো কি বনসম্পদ আহৰণ কৰাটো কি হয় আমি ডাইৰেক্ট মানে জংঘলৰ পৰা আহিবা হাবিৰ পৰা আমি প্ৰথম ডাইৰেক্ট মানে প্ৰথম অৱস্থাতে মানে কি প্ৰাথমিক প্ৰথম অৱস্থাত কি বন আহৰণ কৰাটো প্ৰাথমিক বৃত্তি হয় খ কৃষিকাৰ্য কৃষিকৰ্ম কৰাটো এটা প্ৰাথমিক বৃত্তি হয় শিল্প উৎপাদন প্ৰক্ৰিয়া যিটো নেকি আমাৰ ইণ্ডাষ্ট্ৰিয়েল ফেক্টৰীবিলাকত যিকোনো কাম সেইটো প্ৰাথমিক বৃত্তি নহয় কাৰণ কি কাৰণে হয় শিল্প উৎপাদন প্ৰক্ৰিয়াত যিকোনো এটা কেঁচা সামগ্ৰী প্ৰথমে এটা আহৰণ কৰা হয় তাৰপিছৰ পৰাহে আকৌ শিল্প উৎপাদন প্ৰক্ৰিয়াত নতুনকৈ এটা কিবা নতুন এটা চেপ দি নতুন সম্পদ মানে তৈয়াৰ কৰা হয় গতিকে এইটো প্ৰাথমিক বৃত্তি নহয় গতিকে ইয়াৰ শুদ্ধ উত্তৰ হ'ব গ শিল্প উৎপাদন প্ৰক্ৰিয়াটো যিটো নেকি হয় সেইটো কি প্ৰাথমিক বৃত্তি নহয় চ' শিল্প উৎপাদন প্ৰক্ৰিয়া হ'ব শুদ্ধ উত্তৰ নেক্সট তাৰ 14 নম্বৰ প্ৰশ্ন তলৰ কোনটো দ্বিতীয় বৃত্তি মানে তোমালোকৰ যোনটো প্ৰাইমাৰী মানে ছেকেণ্ডাৰী যোনটো দ্বিতীয় বৃত্তি মানে ছেকেণ্ডাৰী যিটো ছেকেণ্ডাৰী মানে আমাৰ অকুপেশ্যন হয় সেইটো কোনটো হয় তলৰ কৃষিকাৰ্যটো কি হয় কৃষিকাৰ্য এটা কি প্ৰাথমিক মানে প্ৰাইমাৰী অকুপেশ্যন হয় প্ৰাথমিক বৃত্তি যাতায়াত আৰু পৰিবহণ যাতায়াত আৰু পৰিবহণটো আমাৰ তৃতীয় বৃত্তি হয় যিটো নেকি টাৰ্চিয়াৰী অকুপেশ্যন বুলি কোৱা হয় চ' এইটো নহ'ব গ বৃত্তীয় প্ৰতিষ্ঠানৰ সৈতে জড়িত কাৰ্য বিত্তীয় প্ৰতিষ্ঠানৰ সৈতে জড়িত কাৰ্য বিত্তীয় প্ৰতিষ্ঠান মানে যিবিলাক মানে আপোনাৰ যোনটো যিবিলাক নেকি ফাইনেন্সিয়েল কাম হয় বেংক বিত্তীয় প্ৰতিষ্ঠান সেইবিলাক কাম সেইবিলাক কোনটো হৈছে বিত্তীয় প্ৰতিষ্ঠানৰ কাৰ্যবিলাকত হৈছে আমাৰ যদি চৌহদক বৃত্তি যেনে কোৱাণ্টাৰনেৰী অকুপেশ্যন বুলি কোৱা হয় কোৱাণ্টাৰনেৰী অকুপেশ্যন বা চৌহদক বৃত্তিত পৰে বিত্তীয় প্ৰতিষ্ঠানৰ সৈতে জড়িত কাৰ্য ঘ নিৰ্মাণ কাৰ্য ইয়াৰ ঘ ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব ইয়াৰ শুদ্ধ উত্তৰ হ'ব কি নিৰ্মাণ কাৰ্য কি হয় দ্বিতীয় ব্যক্তি ছেকেণ্ডাৰী মানে অকুপেশ্যন বুলি ধৰা হৈছে নিৰ্মাণ কাৰ্য হ'ব দ্বিতীয় ব্যক্তি 15 নম্বৰ প্ৰশ্ন তলৰ কোনটো তৃতীয় বৃত্তি মানে তোমালোকৰ আমাৰ তোন টাৰ্চিয়াৰী ছেক্টৰ বুলি অকুপেশ্যন বা টাৰ্চিয়াৰী ছেক্টৰ বা টাৰ্চিয়াৰী তৃতীয় বৃত্তি পাইকাৰী বা খুচুৰা বিক্ৰীৰ লগত জড়িত অৰ্থনৈতিক কাৰ্য এইটো কি হয় পাইকাৰী বজাৰ বা খুচুৰা বৃত্তি এইটো কি হয় আমাৰ এটা তৃতীয় বৃত্তি এইটো এইটো টাৰ্চিয়াৰী ছেক্টৰ পৰে গতিকে ক হ'ব শুদ্ধ উত্তৰ বিভিন্ন নিৰ্মাণ আৰু পুনৰ্নিৰ্মাণ কাৰ্য এইটো গটো কি হয় খটো হ'ব এইটো কি আমাৰ ছেকেণ্ডাৰীত পৰে নিৰ্মাণ কাৰ্য যিকোনো নিৰ্মাণ কাৰ্য সেইবিলাক কি হয় আমাৰ গতিকে এইটো দ্বিতীয় বৃত্তি এইটো তৃতীয় বৃত্তি নহয় বৃত্তীয় প্ৰতিষ্ঠানৰ সৈতে জড়িত গ এইটো গম পাওঁ এইটো কি হয় আমাৰ চৌহদক বৃত্তি বা কোৱাণ্টেনাৰী অকুপেশ্যন বুলি আৰু বনসম্পদ আহৰণ কাৰ্যটো হয় কি আমাৰ প্ৰাইমাৰী অকুপেশ্যন বা প্ৰাথমিক বৃত্তি 16 নম্বৰ প্ৰশ্ন তলৰ কোনটো চৌহদক বৃত্তি নহয় তলৰ কোনটো মানে আমাৰ চৌহদক বৃত্তি ইয়াত দিয়া আছে কোনটো আমাৰ চাৰিটা অপশ্যনৰ ভিতৰত হয়তো এটা চৌহদক বৃত্তি নহয় বাকীটা চৌহদক বৃত্তি হয় সেইটো তোমালোকৰ চৌহদক বৃত্তি নোহোৱাটো বাছি উলিয়াবলৈ চ' ক শিক্ষা গৱেষণা কাৰ্যৰ লগত জড়িত কাৰ্য শিক্ষা আৰু গৱেষণা কাৰ্যৰ লগত জড়িত এই কাৰ্যটো কি হয় কোনটো ছেক্টৰত পৰে শিক্ষা আৰু গৱেষণা এইটো কি হয় কণৰ পৰা আমাৰ কি তাৰ কিন্তু কোৱাণ্টিনাৰীটো চৌহদক বৃত্তি হয় প্ৰচাৰ মাধ্যমৰ লগত জড়িত প্ৰচাৰ মাধ্যমৰ লগত যিটো জড়িত সেইটো আমাৰ কি হয় চৌহদক বৃত্তি হয় এইটো কোৱাণ্টিনাৰীৰ পৰে প্ৰশাসনৰ সৈতে জড়িত কাৰ্য এইটো আমাৰ চৌহদক বৃত্তি হয় পৰ্যটনৰ সৈতে জড়িত কাৰ্য গতিকে পৰ্যটনৰ সৈতে জড়িত কাৰ্যটো কোনটো বৃত্তি পৰে এইটো পৰে টাৰ্চিয়াৰী ছেক্টৰ বা তৃতীয় বৃত্তি গতিকে ঘ হ'ব ইয়াৰ ঘ হ'ব এইটো শুদ্ধ উত্তৰ আৰু নেক্সট 17 নম্বৰ প্ৰশ্ন সোণ এবিধ কি হয় কৃত্ৰিম সম্পদ হয়নে প্ৰাকৃতিক সম্পদ হয়নে জৈৱিক সম্পদ হয়নে মানৱ সম্পদ হয় সোণ তোমালোকৰ ভাবিব ইয়াৰ শুদ্ধ উত্তৰ হ'ব কি খ প্ৰাকৃতিক সম্পদ সোণটো এটা প্ৰাকৃতিক সম্পদ হয় কৃত্ৰিম সম্পদ বহুতো কনফিউজন আহিব পাৰে তোমাৰ কৃত্ৰিম সম্পদ বুলি কিন্তু সোণটো কৃত্ৰিম সম্পদ নহয় সোণটো হ'ব কিটা প্ৰাকৃতিক সম্পদ প্ৰকৃতিৰ পৰা সোণটোক আহৰণ কৰা হয় গতিকে সোণ হৈছে এবিধ প্ৰাকৃতিক সম্পদ মানৱ সম্পদ আগবঢ়া দেশ হ'ল এতিয়া তলত দেখাইছে আমাৰ দেশ চাৰিখন দেশ হৈছে ভূটান জাপান বাংলাদেশ ভাৰত এই চাৰিটা কোনখন মানৱ সম্পদ আগবঢ়া দেশ কোনখন হ'ল কি হ'ব ভূটান এতিয়া মানৱ সম্পদ আগবঢ়া বুলি কোৱা হয় মানৱ সম্পদ বুলি মানৱ খুব বেছি মানুহ থকাটোক মানৱ সম্পদ বুলি কোৱা হয় যিখন দেশৰ সেই মানুহবিলাক যিবিলাক জনসাধাৰণ মানুহবিলাক যি হয় শিক্ষিত হয় কৰ্মক্ষেত্ৰত আগবঢ়া হয় সেইবিলাক মানৱ সম্পদ মানে মানৱ সম্পদ হ'বলৈ সেই মানুহবিলাক সম্পদ হ'বলৈ হ'লে কি হ'ব লাগিব শিক্ষিত হ'ব লাগিব প্ৰযুক্তিগতভাৱে আগবঢ়া হ'বলৈ যিকোনো কাম কাজ সেই মানুহজনে হয়তো উৎপাদনৰ ক্ষেত্ৰত আগবঢ়া হ'বলৈ যিকোনো কাম কাজ কৰিবৰ ক্ষেত্ৰত গতিকে শিক্ষিত আৰু কি হ'বলৈ প্ৰযুক্তিগতভাৱে যিবিলাক উন্নত মানুহ হয় সেইবিলাকেই মানৱ সম্পদ বুলি গণ্য কৰা হয় গতিকে এই ক্ষেত্ৰত কি হয় জাপানসকল ইয়াৰ শুদ্ধ উত্তৰ হ'ব খ জাপানৰ যিবিলাক জনসাধাৰণ হয় সেইবিলাক বহুত শিক্ষিত হয় আৰু টেকনিকেলি বা প্ৰযুক্তিগতভাৱে সিহঁতে স্কিলফুলি বা সিহঁতে বহুত আগবঢ়ায় গতিকে জাপান হ'ল এখন মানৱ সম্পদত আগবঢ়া দেশ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখন এটা প্ৰাকৃতিক সম্পদ হয়নে উদ্ভিদ সম্পদ হয়নে জাতীয় সম্পদ হয়নে নৱীকৰণ সম্পদ
কাছুৱা ৰাষ্ট্ৰীয় উদ্যানখন এটা কি হয় আমি এইটো হয় এটা জাতীয় সম্পদ। 20 নম্বৰ প্ৰশ্ন, দামোদৰ নদী ক'ত আছে? দামোদৰ অসমত নে বিহাৰত নে উৰিষ্যাত নে পশ্চিমবংগ? ইয়াৰ শুদ্ধ উত্তৰ হ'ব ঘ, পশ্চিমবংগত। পশ্চিমবংগ আৰু ঝাৰখণ্ড, ঝাৰখণ্ডখনৰ মাজত দামোদৰ নদী, গতিকে পশ্চিমবংগ মেইন হয়। গতিকে ইয়াৰ দামোদৰ নদী মানে ক'ত আছে এইখন হ'ব পশ্চিমবংগ। এই নদী বেলেগ বেলেগ নদী তোমাৰ দিব পাৰে, হয়তো বৰাক নদী, ব্ৰহ্মপুত্ৰ নদী বা আন যিহেতুকে বিভিন্ন ঠাই উল্লেখ কৰা আছে, গতিকে তোমালোকে এইবিলাক অলপ ভালকৈ যিবিলাক নেকি নদীৰ নাম হওক বা বিভিন্ন ঠাইৰ নাম হওক সেইবিলাক তোমালোকে মনত থ'বলৈ চেষ্টা কৰিবা। বাৰু আজিৰ ভিতৰত আমি 20টা এম চি কিউ, যিটো আমাৰ অৰ্থনৈতিক ভূগোল হয়, অৰ্থনৈতিক চেপ্টাৰৰ পৰা যেতিয়া 20টা খুব গুৰুত্বপূৰ্ণ এম চি কিউ আলোচনা কৰিলোঁ। তোমালোকে যদি ভিডিঅ'টো তোমালোকৰ বাবে হেল্পফুল হৈছে বুলি এটা লাইক কৰিবা আৰু ফ্ৰেণ্ডলৈ শ্বেয়াৰ কৰিবা, আৰু যদি তোমালোকে চেনেলটো ছাবস্ক্ৰাইব ছাবস্ক্ৰাইব কৰি ল'বা, আৰু তোমালোকে ইয়াত তোমালোকৰ কিবা ডাউট আছে তোমালোকে কিবা বুজি পায় তাহলে মোক কমেণ্টছত কমেণ্ট কৰিবা। নেক্সট টাইম নেক্সট সেইটোৰ ওপৰতো মই নিশ্চয়কৈ আলোচনা কৰিম। থেংক ইউ ফৰ ৱাচিং।